আজি আমি আহিছো রংঘলে আজি মাঘৰ এক তাৰিখ হয় আৰু নৰংঘৰ বহুত এটা ভাল পৰিবেশ হৈ আছে গতিকে বলক আজি আপোনালোকক দেখাই আছো আৰু কোন কোন আহিছে মোৰ লগত সেয়া অগ্নি সৌৰভ আৰু আমাৰ ফোনকণ Hey, Gizon! Hi, আৰু ইয়াত বহুত বেছি ভাল লাগিছে কাৰণ আমি গম পাওঁ যে বহাগৰ বিহুত বহুত বেছি মানুহ হয় কিন্তু এতিয়া মাঘৰ বিহুটো যে বহুত বেছি মানুহ হৈছে বৈষ্ণৱক পাতাই দিয়া নাই মাকৰ লগতহে চেলফি লৈছে তোমাক কোনো পাতাই দিয়া নাই মমায়েকহেঁত মৰম হয় দেহু হয় নহয় মমাহঁতে মৰম কৰিছে নাই আহি
Hey, how are you? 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 When I wake up, what do there? Is this even real? Only thing that kept my heart beating. No one understood the essence, so stay wide awake. Come